start. Namaskar, my name is Sri Bangura. My model name is Sri Euden Lithuania. I am a lawyer. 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 কারণ যেতিয়া আমি কন্যা টাইমত দিছোঁ জানা সেই টাইমত কুড়ি নবা লোকন আহি যায় সেই টাইমত আমি এনেকুৱা এটা অসুবিধা হৈ যায় মানে সাতটা ধৰি নাটক ধৰি না হেণ্ডেল ধৰি এনেকুৱা ধৰণৰ হয় সেই টাইমত মানে আমি ইউ প্ৰজেক্ট মডেলটো মানে লৈ পেলাই আৰামছে চলাব পাৰিব হেণ্ডেল ধৰি দিন ৰাতি সমানে কাম কৰিব পাৰিব পাৰিব আৰু এইটো ইয়াৰ ইনাৰ্জি হিচাপে বেটাৰী লগা আছে নেক্সট টাইম বনালে মানে চলাৰ ইনাৰ্জি আৰু এইটো নিয়া টাইমৰ নিবৰ কাৰণে মানে এইটো কল্ডিং ছিষ্টেম আছে কল্ডিং ছিষ্টেম মোৰ ব্লগ হৈছে খেৰাবাৰী আৰু স্কুলৰ নাম খেৰাবাৰী এইচ এছ স্কুল মোৰ নামটো হৈছে শ্ৰীবৃন্দ